ক'ৰ পৰা আহিছে আপুনি? মই মঙলদৈৰ পৰা আহিছোঁ। অঁ, কেতিয়া আহিছে? মই ৰাতিপুৱা আজি 6 বজাত আহিলোঁ মঙলদৈৰ পৰা। আহি এই বৰপেটা কীৰ্তন ঘৰত সোমালোঁ। হয়। তাৰপিছত পাটবাউসী, এই গণককুচি, এই সত্ৰ মাধৱদেৱ আৰু শংকৰদেৱৰ সত্ৰবিলাক ঘূৰিলোঁ। তাত গৈ পাটবাউসীত আপোনাৰ পালনাম হৈ আছিলে, তাত পালনামত অলপ অংশগ্ৰহণ কৰিলোঁ। কৰি তাত ভোগ লৈ ৰাইজৰ লগত অকণমান একেলগে নাম কীৰ্তন কৰি ঘূৰি আহি সুন্দৰীদিয়া সত্ৰত সোমালোঁ। আজি সত্ৰ দৰ্শন কৰিম বুলি আহিছিলোঁ। আমাৰ সপৰিয়ালে আহিছোঁ, মোৰ সহধৰ্মিনী আছে আৰু মোৰ খুৰী আছে, আমাৰ ভনী জোঁৱাই, ভতিজা, এনেকৈ আমি আহিছোঁ। আহি শেষত আহিলোঁ যেতিয়া বৰপেটাতেই, গৰখীয়া থানত মই আগতে আহিছোঁ। আহি গৰখীয়া থানতো এবাৰ ইয়াত দৰ্শন হৈ আমি এতিয়া মঙলদৈ অভিমুখে যাত্ৰা কৰিম। আজি দিনটো মানে আমি সত্ৰত ভ্ৰমণেই আমাৰ উদ্দেশ্য আছিলে, সত্ৰ দৰ্শন কৰা। ইয়াত আহি কেনেকুৱা পাইছে? খুব ভাল লাগিছে। ইয়াত গৰখীয়া থানত মই আজি এইবাৰেদি 3-4 বাৰমান হ'ল আহিছোঁ। পৰিয়ালসহ অহা নাছিলোঁ, আজি পৰিয়ালসহ আহিলোঁ। আৰু যিখিনি আমাৰ ইয়াৰ বৰপেটাত যিখিনি সত্ৰ আছে থান, সেইখিনি ইয়াৰ পৰিচালনা সমিতিসমূহে সুন্দৰকৈ পৰিচালিত কৰিছে। আৰু চৰকাৰৰ তৰফৰ পৰা যদি আৰু অলপ আমাৰ টুৰিজিমৰ পৰা যদি পৰ্যটন ক্ষেত্ৰ হিচাপে কৰি আমাৰ বিদেশী পৰ্যটকসকলকো আকৰ্ষিত কৰিব পাৰিব। বাকী ইনফ্ৰাষ্ট্ৰাকচাৰখিনি আছে, এইখিনি অকণমান চোৱা চিতা কৰাৰ কাৰণে যদি অলপ ৰাইজৰ লগতে পৰিচালনা সমিতিক আমাৰ চৰকাৰৰ তৰফৰ পৰাও কিবা সা সুবিধা আগবঢ়ায়, তেতিয়াহ'লে আমি অসমৰ এই সত্ৰ থানসমূহৰ উন্নতিৰে আমি অসমৰ চিনাকিটো এটা ঐতিহ্যপূৰ্ণ অসম হিচাপে আমি বিশ্বত আমি প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিম বুলি আশা কৰিছোঁ। ধন্যবাদ। সেই জেগাত তেতিয়া সেই সময়ত গোটেই এই অঞ্চলজুৰি পুৰা জংগল আছিল, গৰখীয়া ল'ৰাবিলাকে গৰু চৰাইছিলে। তাৰ পৰা এটা এটা কপিলী গাই দুপৰীয়া সময়ত সদায় সেই পাৰ্টিকুলাৰ এটা সময়ত সেই জেগাৰ পৰা নোহোৱা হয় পালৰ পৰা, আৰু এটা জেগাত সেই পাৰ্টিকুলাৰ জেগাত থিয় হয়। আৰু তাৰ পৰা অহাৰৰ পৰা অট'মেটিক আপোনাৰ গাখীৰ তাৰ পৰা নিৰ্গত হয়। তেতিয়া গৰখীয়া ল'ৰাবিলাকে ভাবিলে যে এই গাইজনী সদায় এটা সময়ত দুপৰীয়া নোহোৱা হয় আৰু সেই জেগাটোত থিয় হৈ তাৰ পৰা অহাৰৰ পৰা গাখীৰ ওলায়। তেতিয়া গৰখীয়া ল'ৰাবিলাকে ভাবিলে যে ইয়াত জৰুৰ কিবা এটা আছে। তেতিয়া তেওঁলোকে সেই জেগাটো খান্দিলে। খন্দাৰ পিছত এই মহাপ্ৰভুৰ যিটো এটা মূৰ্তি, সেই মূৰ্তিও তাতেই পায়। আজি ইমান বছৰে, 5.5-6 বছৰ আগৰ সেই মূৰ্তিটো, এইটো কি ধাতুৰে গঢ়া বা কি হেৰি, এতিয়াও তাৰমানে ডেইলি আপোনাৰ 3 টাইম আমাৰ পূজাৰীয়ে গাখীৰেৰে সেইটো গা ধুৱায়। কিন্তু এতিয়ালৈকে সি অক্ষত অৱস্থাত সুন্দৰভাৱে এতিয়াও আছে।